চেন্নাইত অনুষ্ঠিত হবলগীয়া ৰাষ্ট্ৰীয় পৰ্যায়ৰ কাৰাটে প্ৰতিযোগিতাত লখিমপুৰৰ পৰা নিৰ্বাচিত হয় সাতগৰাকীকৈ খেলুৱৈ। সাতগৰাকীৰ ভিতৰত দুগৰাকী উত্তৰ লালুকগাঁও পঞ্চায়তৰ অন্তৰ্গত অমৰাৱতীপুৰৰ নিবাসী। আজি ঢেকিয়াজুলি ক্ৰীড়া সন্থাই দুগৰাকীকে বৈষ্ণৱপুৰ খেলপথাৰত শুভেচ্ছা জনোৱাৰ লগতে কিছু আৰ্থিক অনুদানো আগবঢ়ায়। ইয়াৰ উপৰি গভৰ্ণৰ গাৰ্লছ ভলীবল মিছনৰ অন্তৰ্গত এক প্ৰশিক্ষণ শিবিৰ উত্তৰ লালুক আৰু দক্ষিণ লালুক ভিত্তিত প্ৰায় দুমাহ ধৰি প্ৰশিক্ষণ দি আহিছিল 80গৰাকী খেলুৱৈক। মাষ্টাৰ ট্ৰেইনাৰ হিচাপে বহু কষ্টৰে খেলুৱৈসকলক আগবঢ়াই নিয়ে টংক বৰগোহাঁই আৰু কুকিল কৃষ্ণ নেওগে। ক্ৰীড়া সন্থাৰ উদ্যোগত ৰাষ্ট্ৰীয় পৰ্যায়লৈ খেল আমাৰ খেলুৱৈ দুগৰাকী উত্তীৰ্ণ হোৱাৰ বাবে আমি ঢেকিয়াজুলি ক্ৰীড়া সন্থাই তেওঁলোকক আদৰণি জনাইছোঁ আৰু তেওঁলোকে যাতে ৰাষ্ট্ৰীয় পৰ্যায়ত উত্তীৰ্ণ হৈ যুদ্ধত জয় হৈ আমাৰ ঢেকিয়াজুলি অঞ্চললৈ গৌৰৱ কঢ়িয়াই আনে তাৰ বাবে আমি আশা কৰিছোঁ। আৰু আজি ঢেকিয়াজুলি ক্ৰীড়া সন্থাই তেওঁলোকক আন্তৰিক শুভেচ্ছা জনাইছোঁ। সদৌ লখিমপুৰ জিলা ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি তেওঁলোকক আন্তৰিক শুভেচ্ছা জনাইছোঁ যাতে এই যুদ্ধত জয় হৈ লখিমপুৰ জিলাৰ লগতে অসমখনলৈ গৌৰৱ কঢ়িয়াই আনে। নাওবৈচাৰ পৰা পুৰন্দৰ গগৈ ৰিপৰ্ট, অসম আদিত্য।